ৰাতি হৈছিলে, ৰাতি মানে এই এৰাউণ্ড 1 AM এনেকুৱা আৰু। হেৰি সৰুজনী এই ভাগিন দুটাটো এক্সাম চলি আছে, তেখেত পঢ়ি আছে, সেইকাৰণে এৰাউণ্ড 12:30 আৰু এক্সাম হ'লেওতো মানে এনেও দেৰিকৈ হ'ব, পঢ়িব লাগে। তেওঁলোকে মানে 12:30 হৈ আছে, তেতিয়া 12:30 হৈছে, এইটো বেক চাইড বেৰটো যেতিয়া মানে পুতিছে আৰু মাটিটো, মাটি পুতি মানে আহি গ'ল ভিতৰত। তাৰপিছত এই যোনটো মানে ডিচিজ বডি, সেইজনীটো মানে কি হ'ল, এই কোনোবা আহিছে নেকি বুলি সেনেকৈ দেখা পাইছে আৰু। তাত অভিয়াছলি দেখা পাব, বাহিৰৰ যোনটো লাইট আছে এইবিলাকতো জ্বলি আছে, শ্বেড'টো দেখা পায়। তাৰপিছত দেখা পাই কিনে সিহঁতক মাতিছে, তো সিহঁতে মানে লাইটটো অন কৰিছে। তাৰপিছত বোলে দুজন আছে, ওৱান ৱাজ আউটচাইড, যোনটো আউটচাইড ৰখি আছে মানে বাহিৰতে, আৰু ওৱান যোনটো সোমাইছে, সি মানে গান ধৰি ডাইৰেক্টলি মানে শ্বুট কৰি পলাই গ'ল। যোৱা ৰাতি আমি এটা ইনফৰ্মেশ্যন পাওঁ, ৰাতি প্ৰায় 2:00 বজাত, যে তেনেকুৱা এটা ঘটনা ঘটিছে, এটা বুলেট ইঞ্জুৰি হৈছে। তো লগে লগে আমি OC, আমাৰ SP ছাৰ, আমি সকলো আহি ইয়াত উপস্থিত হওঁ। তো আমি ইয়াত আহি দেখা পাওঁ যে যি ভিক্টিমগৰাকী আছে তেখেত মজিয়াত পৰি আছে, আৰু লগতে এটা আমি বুলেটৰ এটা খালী কেছ আমি ইয়াতে ৰিকভাৰী কৰোঁ। গতিকে এতিয়ালৈকে ইনভেষ্টিগেশ্যন চলি আছে, প্ৰিলিমিনাৰী ইনভেষ্টিগেশ্যনৰ আমি বিশেষ একো ক'ব নোৱাৰিম। বাকী এইটোৱে ক'ব বিচাৰোঁ যে 3 গৰাকী ইয়াতে তেওঁলোক ছিষ্টাৰ আছিল, তেওঁলোক একেলগে ইয়াতে কলেজত পঢ়ি আছিল আৰু তেওঁলোকেই থাকে ইয়াতে। তাৰপিছত ৰাতি হয়তো তেনেকুৱা ধৰণৰ কিবা ঘটনা ঘটিলে, কিন্তু ইনভেষ্টিগেশ্যনটো এতিয়া চলি আছে, গতিকে প্ৰিলিমিনাৰী ষ্টেজত আমি বিশেষ ইয়াতকৈ বেছি ক'ব নোৱাৰোঁ। নাই, সন্দেহত এতিয়া আমি ক'ব নোৱাৰিম, চলি আছে, এজন বা দুজন মানুহতো এটলিষ্ট আহিছে, সেইটো গম পাইছোঁ।